নমস্কাৰ মই নিখিতাই আপোনালোক সকলোকে নিখিতাস কিচেনলৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ এটা খুব সহজ মিঠাই ৰেচিপি লৈ আহিছো। আজিৰ ৰেচিপিটোত মই আপোনালোকক দেখুৱাম কেনেকৈনো মেৰিগোল্ড বিস্কুটৰ পৰা অতি সহজে পেৰা বনাব পাৰি। গতিকে চাই লওঁ আহকচোন মেৰিগোল্ড বিস্কুটৰ পৰা পেৰা বনাবলৈ আমাক কি সামগ্ৰীৰ প্ৰয়োজন হ'ব। মেৰিগোল্ড বিস্কুটৰ পৰা পেৰা বনাবলৈ আমাক লাগিব মেৰিগোল্ড বিস্কুট 3 চামুচ পাউডাৰ গাখীৰ, 3 চামুচ চেনি, 1 চামুচ ঘিউ আৰু 4টা ইলাইচি। প্ৰথমে চেনিৰ চিৰাপ বনাই ল'ম। সেয়ে গেছৰ ফ্লেম অন কৰি চচপেন এটাত 2 কাপ পানীত 3 চামুচ চেনি দি গৰম হ'বলৈ দিছোঁ। চেনিখিনি ভালদৰে মিহলি হৈ গৈছে। এইখিনিতে এতিয়া ইলাইচি কেইটা থেতেলিয়াই দিছোঁ। চিৰাপখিনি ৰেডি হৈ গ'ল। এতিয়া গেছৰ ফ্লেম অফ কৰি চিৰাপখিনি ঠাণ্ডা হ'বলৈ এনেদৰে অলপ সময় ৰাখি দিব লাগিব। এতিয়া পেৰা বনাবলৈ আমি বিস্কুটখিনি গুড়ি কৰি ল'ব লাগিব। বিস্কুটখিনি এনেদৰে সৰু সৰুকৈ টুকুৰা কৰি ল'ব, তেতিয়া গুড়ি কৰিবলৈ সুবিধা হ'ব। এয়া চাওক বিস্কুটখিনি গুড়ি কৰি ল'লোঁ। আপোনালোকেও বিস্কুটখিনি এইদৰেই গুড়ি কৰি ল'ব। বিস্কুটৰ গুড়িখিনিৰ লগত এতিয়া 3 চামুচ পাউডাৰ গাখীৰ মিহলাই দিছোঁ। এতিয়া ইয়াতে 1 চামুচ ঘিউ দি ভালদৰে মিহলাই দিছোঁ। আপোনালোকে ঘিউৰ পৰিমাণ অলপ বেছিও কৰিব পাৰে। ঘিউখিনি ভালদৰে মিহলাই ল'লোঁ। তাৰ পাছত ইয়াতে এতিয়া চেনিৰ চিৰাপখিনি অলপ অলপকৈ দি মঠি ল'ম। ৰুটি বনাবলৈ আমি যেনেদৰে আটাখিনি মঠি লওঁ তেনেদৰেই মঠি ল'ব লাগিব। মিশ্ৰণখিনি যিমান পাৰে ভালদৰে মঠি ল'ব। ভালদৰে মঠিবলৈ এইকাৰণেই দিছোঁ, যেতিয়া আপোনালোকে পেৰাৰ আকাৰ দিব তেতিয়া পেৰাৰ ছাইডবোৰ ভাঙি যোৱাৰ সম্ভাৱনা খুব কম থাকে। আপোনালোকেও ভিডিঅ'ত দেখুৱাৰ দৰে এনেদৰেই এটা স্মুথ ডো বনাই ল'ব। মঠি হৈ গৈছে। এতিয়া আমি পেৰাৰ আকাৰ দিব লাগিব। অলপমান মিশ্ৰণ হাতত লৈ হাতৰ সহায়েৰে পেৰাৰ আকাৰ দি ল'ম। এয়া এটা পেৰা আপোনালোকক বনাই দেখাইছোঁ। বাকী থকা মিশ্ৰণখিনিৰে আটাইবোৰ পেৰা এই ধৰণে বনাই ল'ম।
আপোনালোকেও এই মেৰী বিস্কুটেৰে অতি সহজে বনোৱা পেৰাৰ ৰেচিপিটো এবাৰ ট্ৰাই কৰক আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব। এনেধৰণৰ যদি নতুন নতুন ৰেচিপিসমূহ পাই থাকিব বিচাৰে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক নিখিতাছ কিটচেন আৰু লগতে নতুন নতুন ৰেচিপিসমূহৰ নটিফিকেশ্যনসমূহ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰক। নতুন এটা ৰেচিপিৰ ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। ধন্যবাদ।